তো বন্ধুসকল, আপোনালোকক অবস্বাগতম মোৰ চেনেললৈ। তো আজি আপোনালোকলৈ নাই মই এপ আনিছোঁ, নাই কোনো ৱেবছাইট লৈ আহিছোঁ। তো আজি আপোনালোকৰ এটা প্ৰশ্নৰ উত্তৰ দিবলৈ আহিছোঁ। তো ভিডিঅ'টো চাই যাওক, তো ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, আপুনি যদি অনলাইন শ্বপিং কৰে, ফ্লিপকাৰ্ট হওক বা এমাজন হওক, তো বহুত সময় এটা প্ৰশ্ন আহে যে তাত আপোনাৰ যিটো বস্তু আমি লওঁ তাততো ৱেৰেণ্টি দেখাই থাকে যে 12 মাহ বা আপোনাৰ 6 মাহ, কিন্তু এই বস্তুটো আমি কিদৰে আপোনাৰ ৱেৰেণ্টিটো পাম? তো মই আপোনালোক সকলো জনাই যাম, ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাওক। তো তাৰ কাৰণে আপুনি আপুনি যদি কিবা এটা মোবাইল লৈছে অনলাইনত, সেই মোবাইলটো আপুনি যি কোম্পানীয়ে হওক, তো মোবাইলটোৰ বাকচত আপুনি এটা নাম্বাৰ পাব, কাষ্টমাৰ কেয়াৰ নাম্বাৰ। যদি আপুনি ৰিয়েলমি লৈছে বা ছেমছাং লৈছে, তো তাত আপুনি কাষ্টমাৰ কেয়াৰ নাম্বাৰ এটা পাই যাব। সেই কাষ্টমাৰ কেয়াৰ নাম্বাৰটোত আপুনি কল কৰিব। কল কৰাৰ পিছত তাৰপৰা আপোনাক মোবাইলটোৰ বিষয়ে কিছু কথা সুধিব, মানে আপোনাৰ যিটো মোবাইল আপুনি লৈছে তাত আপোনাৰ এটা নাম্বাৰ থাকে, ছিৰিয়েল নাম্বাৰ বুলি হয়। ছিৰিয়েল নাম্বাৰটো সুধিব পাৰে, নাইটো আপোনাৰ বাৰকোড কিছুমান থাকে, সেইটো সুধিব পাৰে। তো আপুনি গোটেইখিনি ডিটেইল দিব লাগিব যে মোৰ মোবাইলটো আপোনাৰ বাৰকোডটো ইমান বা ছিৰিয়েল নাম্বাৰটো ইমান ক'ব লাগিব। তো আপুনি কোৱাৰ পিছত আপোনাৰ যে কাষ্টমাৰ কেয়াৰ সেই নাম্বাৰটো নোট কৰি পেলাই যে আপোনাৰ প্ৰব্লেমটো কি সুধিব পাৰে, বা আপোনাৰ পিনক'ডটো, এৰিয়াৰ পিনক'ডটো সুধিব, বা আপুনি কোন ৰাজ্যৰ হয় সকলোখিনি সুধিব। সোধাৰ পিছত আপুনি সঠিকখিনি দিয়াৰ পিছত তাৰপৰা আপোনাৰ এই বস্তুটো আপোনাৰ ৰিকুৱেষ্টটো সিহঁতে লৈ ল'ব, যিটো মই ৰিকুৱেষ্ট আমি ল'লোঁ। তাৰপিছত আপোনাৰ দুদিন বা পিছদিনাখনেই হ'ব, বা দুদিন বা তিনিদিনৰ মূৰত আপোনাৰ ওচৰৰ যিটো ছাৰ্ভিচ চেণ্টাৰ হয় তাৰপৰা আপোনাক কল আহিব যে আপোনাৰ নামত এটা আমি ৰিকুৱেষ্ট পাইছোঁ যে আপোনাৰ প্ৰডাক্টটো ফেক হৈছে। তো আপুনি সেই প্ৰডাক্টটো যদি ডাঙৰ প্ৰডাক্ট হয় তেতিয়া আপোনাৰ ছাৰ্ভিচ বয়কেইজন আপোনাৰ ঘৰলৈ আহিব, আৰু যদি আপোনাৰ সৰু সুৰা প্ৰডাক্ট হয় হয়তো আপোনাৰ ঘৰ মানে কাষ্টমাৰ ছাৰ্ভিচে মাতিব পাৰে। যদি আপুনি মোবাইল এটা লৈছে হয়তো আপোনাক ছেমছাং বা ৰিয়েলমিয়ে হওক, তেতিয়া মানে হয়তো আপোনাক মাতিব পাৰে যে আপুনি আহক আমি ইয়াত ঠিক কৰি দিম। আৰু যদি আপুনি ডাঙৰ বস্তু লৈছে, তো তেতিয়াহ'লে তেওঁলোকৰ কাষ্টমাৰ কেয়াৰ ছাৰ্ভিচৰ মানুহ আপোনাৰ ঘৰ পাবহি। তো তাৰ কাৰণে মই আপোনাক মই নিজে পাইছোঁ, কাৰণ মোৰ এটা প্ৰিণ্টাৰ লৈছিলোঁ এমাজনৰ পৰা। তো প্ৰিণ্টাৰটো লোৱাৰ পিছত মোৰ আপোনাৰ 4 মাহমান চলোৱাৰ পিছত মানে প্ৰব্লেম দিছিল। তো মই গৈ পেলাই আপোনাৰ এই যোনটো বাকচত কাষ্টমাৰ কেয়াৰ নাম্বাৰ থাকে তাত মই কল কৰিলোঁ। কল কৰাৰ পিছত তেওঁ মোৰ পৰা ৰিকুৱেষ্টটো ল'লে। তেওঁ ক'লে যে আপোনাৰ প্ৰিণ্টাৰত যিটো মানে ছিৰিয়েল নম্বৰ আছে কওক। ছিৰিয়েল নম্বৰটো কোৱাৰ পিছত সকলো ডিটেইল সিহঁতক ওলাই যায় তাতে। ওলাই পেলাই তেওঁ ক'লে যে ঠিক আছে, আমি আপোনাক কণ্টেক্ট কৰি আমি ৰিকুৱেষ্টটো আমি ল'লোঁ। তাৰ 3 দিনমানৰ পিছত মোক কল আহিছে আপোনাৰ, মই যিহেতু নগাঁৱৰ, তো মোৰ নগাঁৱৰ পৰা ফোন আহিছে, মানে মই চামগুৰি হয় যিটো নগাঁও আমাৰ ছাৰ্ভিচ চেণ্টাৰ হয়। তো তাৰপৰা ফোন কৰিছে যে আপোনাৰ দাদা এনেকৈ তেনেকৈ আপোনাৰ যদি বস্তুটোৰ কাৰণে মোৰ ৰিকুৱেষ্ট এটা পাইছোঁ, আপোনাৰ প্ৰিণ্টাৰটো প্ৰব্লেম হৈছে। তো তেওঁলোকে মোৰ এৰিয়া পিনক'ডটো সুধিলে, আৰু লগতে আপোনাৰ নিয়াৰত কি আছে মোক সুধিলে যে আপোনাৰ ঘৰটো কোনখিনিত। তো তেওঁলোক সোধাৰ পিছত পিছদিনাখন তেওঁলোক আমাৰ ঘৰলৈ আহিছে। তো তেওঁলোকে আহি পেলাই মোৰ প্ৰিণ্টাৰটো ঘৰতে ঠিক কৰি থৈ গ'ল। তো বন্ধুসকল, মই এইটোৱে জনাব বিচাৰোঁ যে আপোনালোকে নল'ব, বা আপুনি যদি কিবা অনলাইনত মোবাইল লৈছে, বা আপুনি যদি কিবা ডাঙৰ বস্তু লৈছে, বা আপুনি ফ্ৰিজ এটাই লওক বা যিয়ে হওক, সকলোখিনি ছাৰ্ভিচ চেণ্টাৰ আপোনাৰ ঘৰতে যাব। মানে আপোনাৰ যিটো ছাৰ্ভিচৰ টাইম থাকে, যদি আপুনি 12 মাহ আপুনি যদি পাইছে যে ৱাৰেণ্টি আপোনাৰ 12 মাহ আছে, তো 12 মাহৰ ভিতৰত যদি কিবা প্ৰব্লেম হয় তেতিয়া আপুনি ডাইৰেক্ট ছাৰ্ভিচ চেণ্টাৰত কল কৰক। কল কৰাৰ পিছত আপোনাৰ ৰিকুৱেষ্টটো ল'ব, তাৰপিছত দুদিন বা 3 দিনৰ পিছত আপোনাৰ ঘৰত নিজে ছাৰ্ভিচ চেণ্টাৰৰ মানুহ আহি পেলাই আপোনাৰ বস্তুটো ঠিক কৰি যাব। তো বন্ধুসকল, ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট কৰি জনাব, আৰু এনেধৰণৰ ভিডিঅ'সমূহ পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, আৰু মই নতুন নতুন ভিডিঅ' আনি থাকিম। তো আজিলৈ বাই বাই।